হেল্ল' গাইজ, আজি ইয়া ৰ'দত বহি লৈ ভাত খাব লৈছোঁ। ইয়া কেঁচা চালাদ, পিঁয়াজৰ নলা, আলু ভাজি, বুট, জলকীয়া, নিমখ আৰু এপেনেই চব মানে থুপথুপীয়া চব মিক্স আৰু ফুলকবি, আলু, এনেকৈ কিবাকিবি আৰু মটৰ চটৰ এনেকৈ কিবাকিবি দি চব মিক্স এখন চব্জি। আজি দুপৰীয়াৰ খাদ্য আমাৰ আজি এনেকেই খাই চাওঁ কেনেকুৱা আছে। তাকো মই বনোৱা নাই, আজি মোৰ শহুৰ দেউতাই বনাইছে। এনেকৈ বনালে দালি নহ'লেও হয়। ভাল আছে। এতিয়া মই খাই লওঁ, খাই লৈ লগ পাম।